চৰণপুৰ ব্ৰহ্মপুত্ৰ আজি তিনিদিন ধৰি নিখোজ তৃষ্ণা কলিতা নামৰ ছাত্ৰীগৰাকী আজি পুনৰ তৃষ্ণা বিচাৰি মহৰ ভিতৰত অভিযান চলাব এছ ডি আৰ এফ আৰু এন ডি আৰ এফে ব্ৰহ্মপুত্ৰ নিখোজ হৈছে চৰণপুৰ কলেজৰ ছাত্ৰীগৰাকী উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰী কৃষ্ণা সোমৰাই তিনিগৰাকী শিক্ষাৰ্থী একেলগে জাপ দিছিল ব্ৰহ্মপুত্ৰত। ইতিমধ্যে ভাৰ্গৱ ডেকা ৰঞ্জন ডেকা মৃতদেহ উদ্ধাৰ কৰিছিল ব্ৰহ্মপুত্ৰৰ পাৰত ফুৰিবলৈ গৈ একেলগে নৈত জাপ দিছিল তিনি। যোৰহাটৰ সাতটি চমৰ ৰাষ্ট্ৰীয় ঘাইপথত শোকাৱহ দুৰ্ঘটনা বলেৰ' আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষত তিনিজন লোক শিক্ষাৰ্থী নিহত। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত পাঁচজন বলেৰ'খন গুৱাহাটীৰ পৰা গৈ আছিল মৰাণলৈ ভোগীয় দলঙৰ সমীপত এই দুৰ্ঘটনা। ন দিনৰ পিছত 12,000 ফুট উচ্চতাৰ পৰ্বতত সন্ধান ওলাল বায়ুসেনাৰ নিখোজ AN-32 বিমানখনৰ। যোৰহাটৰ ৰৰিয়া বিমানবন্দৰৰ পৰা মিচুকলৈ যোৱাৰ পথত সন্ধানহীন হৈছিল বায়ুসেনাৰ বিমানখন। সন্ধানহীন বিমানখনত আছিল 7 ক্ৰু মেম্বাৰ লগতে 6 যাত্ৰী। বিনা প্ৰতিজ্ঞতাক নেওচি 9 দিন ধৰি চলা ধাৰাবাহিক উদ্ধাৰ অভিযানৰ অন্তত অৱশেষত অভিশপ্ত AN-32 বিমানখনৰ সন্ধান লাভ কৰিলে বায়ুসেনাই। বাংলাদেশৰ দীপ্ৰান্ত অসমৰ সহায় বৃদ্ধাৰ পৰিণামা বিচিন্ন হয়। বাংলাদেশৰ অনাই বনাই কৰিছে ৰূপালী বাইৰুং নামৰ বৃদ্ধাগৰাকী। বৃদ্ধাগৰাকী উঠাৰ বাবে ছচিয়েল মিডিয়াত আহ্বান জনাইছে বাংলাদেশৰ এজন হৃদয়বাদী। ডিগবৈ গোলাই চোৰাংকৈ কঢ়িয়াই নিয়া অইলৰ 700 ডাজ লোহাৰ পাইপ জব্দ। নিশা পাইপ কঢ়িয়া বাহনখন জব্দ কৰে আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত ধৰ্মেশ্বৰ মেচ নামৰ এজন যুৱকক আটক কৰিছে আৰক্ষীয়ে। বগাপানীৰ 1 নং খাটৰ পৰা পুতুৰা আভা নামৰ এজন লোকে এই লোহাসমূহ চোৰাং কৰিছিল। ৰাজ্যৰ খবৰটো এতিয়া আকাশসংগী হৈছে। শাক পাচলিৰ মূল্য কিন্তু মূল্যবৃদ্ধি ৰোধ কৰা সম্পূৰ্ণ বিফল ৰাজ্য চৰকাৰ। শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ বজাৰত শাক পাচলিৰ মূল্যবৃদ্ধিয়ে চুইছে আকাশ। ঢেকীয়াজুলিৰ দৈনন্দিন ব্যৱহৃত হোৱা খাদ্য সামগ্ৰী আৰু শাক পাচলিৰ অস্বাভাৱিক হাৰত হোৱা মূল্যবৃদ্ধিয়ে কোঙা কৰিছে সৰ্বসাধাৰণ জনতাক। অঞ্চলটোৰ দৈনিক বজাৰ সাপ্তাহিক বজাৰ আৰু গধূলি বজাৰত খাদ্য সামগ্ৰী আৰু শাক পাচলিত হোৱা মূল্যবৃদ্ধিয়ে গ্ৰাহকক এতিয়া বিপাঙত পেলাইছে। দক্ষিণ কামৰূপৰ কুণ্ডলীৰ জ্বৰ চিনা প্ৰথমভাৱে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। এতিয়া তাৰ অঞ্চলবাসী বিশেষ বিপদত পৰিছে। ৰোগীয়া লোকক চিকিৎসালয়লৈ নিয়াৰ বাবেও অঞ্চলটোত নাই কোনো ব্যৱস্থা। অঞ্চলটোৰ বহু গাঁৱত আজিও ৰোগী কঢ়িওৱাৰ একমাত্ৰ সম্বল ঠেলাগাড়ী। অসম গৌৰৱ এশিঙীয়া গঁড়ৰ ৰক্ষণাবেক্ষণৰ বাবে ৰাজ্য চৰকাৰে নতুন পদক্ষেপ। অসমত পোন প্ৰথমবাৰৰ বাবে গঁড় সুৰক্ষাৰ বাবে সাজু হৈ পৰিছে স্পেচিয়েল ৰাইনো প্ৰটেকশ্যন ফৰ্চ। 82 সুৰক্ষাকৰ্মীৰ ভিতৰত 74 পুৰুষ মহিলাৰ বিপৰীতে 8 বিভিন্ন ঠাইৰ ছোৱালীয়ে প্ৰশিক্ষণ লৈছে আৰু গড় সুৰক্ষাৰ বাবে। প্ৰায় বছৰীয়া কঠিন প্ৰশিক্ষণৰ অন্তত কাজিৰঙা চলি থকা চোৰাং চিকাৰীৰ উপদ্ৰৱ মষিমূৰ কৰিবৰ বাবে সাজু হৈছে সুৰক্ষা কৰ্মী দলটো। অত্যাধুনিক মাৰণাস্ত্ৰ আৰু বহু কঠিন প্ৰশিক্ষণেৰে প্ৰশিক্ষণপ্ৰাপ্ত দলটো এসপ্তাহ পিছতেই কাজিৰঙাৰ বিভিন্ন প্ৰান্তত নিয়োগ কৰা হ'ব। দিল্লীত 18 জুনৰ পৰা 20 জুনলৈ অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় যোগ অলিম্পিয়াড। 2019 অলিম্পিয়াডত অসমক প্ৰতিনিধিত্ব কৰিব দৰঙৰ দেওমৰ্ণৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 10ম শ্ৰেণীৰ ছাত্ৰী ৰুবি চালমা আজিছে। ছোৱালীৰ 14-16 শাখাত অংশগ্ৰহণ কৰিব ৰুবি চালমা। নলবাৰী যুৱ নেতা সমাজকৰ্মী তথা অভিনেতা দিলীপ দাসলৈ ডঃ APJ কালাম বঁটা। যুৱ সমাজকৰ্মী তথা অভিনেতাগৰাকীক এই বঁটা প্ৰদান কৰে ভূটানৰ ৰয়েল চৰকাৰ শিক্ষা আৰু উন্নয়ন মন্ত্ৰী ঠাকুৰ এছ পাউডেলে। মেট্ৰিকৰ কম্পাৰ্টমেণ্টেল পৰীক্ষাসূচী ঘোষণা। 1 জুলাইৰ পৰা 6 জুলাইলৈকে হ'ব মেট্ৰিকৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা। মঙলবাৰে ছেবাই আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে পৰীক্ষাসূচী। 1 জুলাইৰ পৰা বিনামূলীয়া হ'ব RTGS NEFT। RTGS NEFTৰে ধন পঠিয়ালে দিব নালাগিব কোনো মাচুল। ৰিজাৰ্ভ বেংকে দেশৰ বেংকসমূহলৈ জাৰি কৰিছে নিৰ্দেশনা। RTGS NEFT বিনামূলীয়া কৰাৰ কথা পূৰ্বে ঘোষণা কৰিছিল ৰিজাৰ্ভ বেংকে। চীনৰ গুৱাংজুহুত সৃষ্টি হোৱা প্ৰলয়ংকাৰী বানত 16 জনৰ মৃত্যু। নেৰানেপেৰা বৰষুণৰ বাবে গুৱাংজুহুত সৃষ্টি হৈছে ভয়াৱহ বানৰ। বানত বুৰ গৈছে শতাধিক বাসগৃহ। বানাক্ৰান্ত সুৰক্ষিত স্থানলৈ স্থানান্তৰ। লিবিয়া ধুমুহা বৰষুণে চলালে তাণ্ডৱ। বিধ্বংসী ধুমুহা টচনচ কৰিলে বহুকেইটা অঞ্চল। ধুমুহাৰ লগতে হোৱা নেৰানেপেৰা বৰষুণৰ ফলত সৃষ্টি হোৱা বানত বুৰ গ'ল বহু বাসগৃহ। বানাক্ৰান্তসকলৰ মাজত এতিয়া হাহাকাৰ।